আহি আছে এক ভয়ঙ্কর মহামারী, বিশ্বৰ সকলো ব্যক্তিলৈ সতর্কবাণী। কি এই ভয়ঙ্কর মহামারী? চাওক আমার এই বিশেষ প্রতিবেদন। করোনা ভাইরাস এতিয়া সম্পূর্ণভাবে আমার মাজের পৰা আঁতৰি যোৱা নাই। পুনরায় উদ্বেগজনকভাবে এই ভাইরাস আহিছে আকৌ চীনত। এই বিষয়ে জনায় ওয়ার্ল্ড হেলথ অর্গেনাইজেশনের সংস্থায়। বিজ্ঞানীসকলে ডিজিজ এক্স নামৰ এটা ৰোগৰ কথা উল্লেখ কৰিছে। বিশ্বত নতুনকৈ আতংক সৃষ্টি কৰিছে ডিজিজ এক্স নামৰ ভাইৰাছে। বিশ্ব সংস্থা ইতিমধ্যে জনাইছে 25টাৰো বেছি ভাইৰাছ বা বেক্টেৰিয়া সন্ধান পায় 300ৰো বেছি গৱেষকে। ইয়াৰ মাধ্যমে পৃথিৱীত আকৌ বিয়পি পৰিব পাৰে সংক্ৰমণ। বিশ্ব স্বাস্থ্য সংস্থাই জনাইছে ডিজিজ এক্স জেনেটিক্স ৰোগ হ'ব পাৰে। এই ৰোগটো কৰোনা ভাইৰাছৰ দৰে ইজনৰ পৰা সিজনলৈ সংক্ৰমণ হ'ব পাৰে বুলি আশংকা বিজ্ঞানীসকলৰ। বিজ্ঞানীসকলৰ মতে ডিজিজ এক্স ভাইৰাছ আন্তৰ্জাতিক মহামাৰীৰ কাৰণ হ'ব পাৰে। অতীতত কৰোনা ভাইৰাছৰ বাহিৰেও বহুতো মহামাৰীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল পৃথিৱীত। এই মহামাৰীৰ তালিকাত আৰু এটা নাম সংযুক্ত হোৱাৰ আশংকা বিজ্ঞানীসকলৰ, যাৰ নাম ডিজিজ এক্স। নিউজ ডেস্ক, নাৰ্ড লাইভ।